আজি আপোনালোকৰ কাৰণে এটা মই নতুন পিঠা বনাব ওলাইছোঁ সেইটো মই বনাম কঁঠালৰ পাতত চাই থাককচোন আজি ৰেচিপিটো মই নাৰিকলি লৈছোঁ তাৰ লগত মিঠৈ লৈছোঁ একাপ পিঠাগুড়ি লৈছোঁ তাত অলপমান নিমখ দি লৈছোঁ আৰু ধুনীয়াকৈ পিঠাগুড়িখিনি পানী অলপ অলপকৈ পানী দি আটা সানাৰ নিচিনাকৈ মই সানি ল'লোঁ সেয়া মোৰ ৰেডি হৈ গ'ল এয়া কঁঠালৰ পাতটো কঁঠালৰ পাতটো এতিয়া মই কেনেকৈ লওঁ চাবচোন দেখিলে কেনেকুৱা হৈছে তো খুলি নাযাবলৈ বান্ধটো মই ইয়াত এয়া ধূপৰ কাঠি আছোঁ যেন ধূপৰ কাঠি দি পিঙৰ নিচিনাকৈ মাৰি দিলোঁ হৈ গ'ল এতিয়া সানি থোৱা পিঠাগুড়িখিনি ইয়াৰ ভিতৰত সোমোৱাই দিছোঁ ইয়াত এতিয়া মই ভাজি থোৱা নাৰিকলৰ গুড়াখিনিৰ ভিতৰত সোমোৱাই দিম এতিয়া মই বন্ধ কৰি দিলোঁ ৰেডি হৈ গ'ল এতিয়া মই প্ৰেছাৰ কুকাৰ তাত পানী গৰম কৰি আছোঁ উতলাই আছোঁ তাত মই এটা ষ্টেলৰ পাত্ৰ দি ল'লোঁ আৰু এতিয়া এটা এটাকৈ ইয়াত গোটেইকেইটা দি যাম ভাৱতে হৈ থাকিব এতিয়া মোৰ গোটেইকেইটা ৰেডি হৈ গ'ল আৰু আধা ঘণ্টামানৰ কাৰণে মই সিজিব দিম আৰু এনেকৈ থাকি দিলোঁ সেয়া মোৰ পিঠাকেইটা ধুনীয়াকৈ সিজিলে দেখিছে আৰু এতিয়া মই চাম কেনেকুৱা হৈছে আচ্ছা ধুনীয়া হৈছে এতিয়া কেনেকুৱা হৈছে ট্ৰাই কৰা সময় এতিয়া ট্ৰাই কৰি চাওঁ বহুতেই টেষ্টি নতুন ৰেচিপি আপোনালোকেও ট্ৰাই কৰি চাব